পুনৰ গ্ৰাহকৰ মূৰত মাধমাৰ এপিডিচিএলৰ 1 ফেব্ৰুৱাৰীৰ পৰা বৃদ্ধি পাব বিদ্যুতৰ মাচুল প্ৰতি ইউনিটত 50 পইচাকৈ বৃদ্ধি পাব মাচুল ইন্ধনজাত সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে এপিডিচিএলে মাচুল 1 ফেব্ৰুৱাৰীৰ পৰা বৃদ্ধি পাব বিদ্যুতৰ মাচুল প্ৰতি ইউনিটত 50 পইচাকৈ বৃদ্ধি পাব মাচুল ইন্ধনজাত সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে এপিডিচিএলে পুনৰ গ্ৰাহকৰ মূৰত মাধমাৰ খুদাই এপিডিচিএলে বৃদ্ধি কৰিছে বিদ্যুতৰ মাচুল 1 ফেব্ৰুৱাৰীৰ পৰা বৃদ্ধি পাব বিদ্যুতৰ মাচুল প্ৰতি ইউনিটত 50 পইচাকৈ বৃদ্ধি পাব ইন্ধনজাত সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে এপিডিচিএলে